হাতত সময় আছে মাত্ৰ এক দিন এই একদিনৰ ভিতৰত কিন্তু আপোনালোকে অমৃতবিক্ষ আন্দোলনৰ ফটোসমূহ আপলোড কৰি শেষ কৰিব লাগিব অন্যথা কিন্তু আপোনালোকে যিসকল গোটৰ মহিলা আছে বা যিসকল নেকি আপলোড কৰিব লাগিব সেইসকলে আপলোড কৰিব নোৱাৰিব আপোনালোকে সকলোৱে জানে অমৃত বিখ্য আন্দোলনৰ ফটো আপলোডৰ লাষ্ট সময়সীমা হ'ল পোন্ধৰ আগষ্ট গতিকে আপোনালোকৰ হাতত মাত্ৰ অহাকালিৰ দিনটো আছে গতিকে আপোনালোকে কেনেকৈ ফটো আপলোড কৰিব পাৰিব বুজাই দিছোঁ তো আজিৰ ভিডিঅ'টো বনোৱাৰ মূল কাৰণ হ'ল বহুত অংকে কিন্তু ফটো আপলোড কৰাৰ সময়ত ইমেজ ইৰ প্ৰব্লেমটো পাই আছে যাৰ বাবে আজিৰ এই ভিডিঅ'টো মই আকৌ লৈ আহিছোঁ ভিডিঅ'টো বেছি দীঘলে নকৰি মই জাষ্ট আপোনালোকক অতি সহজতে বুজাই দিবলৈ চেষ্টা কৰিম তো প্ৰথমতে আপোনালোকে যিসকলে এপছৰ জৰিয়তে ট্ৰাই কৰি আছে আপোনালোকে যদি এপছৰ জৰিয়তে কৰিব পৰা নাই আপোনালোকে ফাৰ্ষ্ট টাইম কি কৰিব আপোনালোকে এপছটো ডিলিট কৰি আকৌ নতুনকৈ ইন ইনষ্টল কৰি ল'ব ইয়াৰ পিছতো যদি নহয় তেনেক্ষেত্ৰত আপোনালোকে অন্য এটা মোবাইল ট্ৰাই কৰিব বা মই আজি যিটো প্ৰচেছ দেখুৱাইছোঁ আপোনালোকে এই প্ৰচেছটো কমপ্লিট কৰিব পাৰে যেনক প্ৰথমতে আপোনালোকে কি কৰিব লাগিব অমৃত বিষয়া আন্দোলনৰ অফিচিয়েল ৱেবছাইটলৈ আহিব লাগিব এই যিটো অমৃত বিষয় আন্দোলন মই অলৰেডি আহি গৈছোঁ তো অহাৰ পিছত আপোনালোকে এই যিটো থ্ৰী লাইন আছে ইয়াতে ক্লিক কৰি দিয়ক থ্ৰী লাইনত ক্লিক কৰাৰ পিছত এইটো ছাইডত আপোনালোকে লগ ইন অপশ্যনত ক্লিক কৰি দিব মই একদম কম সময়ৰ ভিতৰত আপোনালোকে একদম সহজভাৱে বুজাই দি আছোঁ এটা চাওক অমৃত বিষা আন্দোলৰ যিটো নেকি লগ ইন একাউণ্ট সেইটো আহি গৈছে অৰ্থাৎ আপুনি যেতিয়া নেকি ৰেজিষ্ট্ৰেশ্যন কৰিছিল বা ৰিনিউ কৰিছিল তেতিয়া আপোনাৰ যিটো মোবাইল নম্বৰ ইউজ কৰিছিল আপোনালোকে সেই মোবাইল নাম্বাৰটো এই বেগছত বঢ়াই দিব মোবাইল নাম্বাৰটো বঢ়াই দিয়াৰ পিছত আপোনালোকে এই যিটো অপশ্যন দেখুৱাব ক্লিক হেয়াৰ গেট টু অন টাইম পাছত আপোনালোকে এই অপশ্যনটোত ক্লিক কৰি দিব এই অপশ্যনটো ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ মোবাইলত অ' টি পি আহিব অ' টি পিটো অহাৰ লগে লগে আপোনালোকে ইয়াতে অ' টি পিত বঢ়াই দিব অ' টি পিটো বঢ়াই দিয়াৰ পিছত আপোনালোকে জাষ্ট এই যিটো লগিন অপশ্যন দেখিবলৈ লগ ইন অপশ্যনত ক্লিক কৰি দিব লগ ইন অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনালোকৰ সন্মুখত এনেকুৱাকৈ লগ ইন হৈ যাব এইটো চাইডতো আপোনাৰ নাম লগতে আপোনাৰ ডিটেইলছসমূহ কিন্তু ইয়াতে শ্ব' কৰিব তো প্ৰথমতে চাওক ইয়াতে মই আপোনালোকক দেখুৱাইছোঁ ইয়াতে কিন্তু আপডেট ডাটা আপোনালোকে কৰিব পাৰিব এই যিটো অপশ্যন দেখুৱাইছে ভিউ লিষ্ট আপোনালোকে দেখুৱাইছে ট'টেল ইমেজ কিন্তু এইজন সদস্যই কিমান কৰিছে আঠটা কৰিছে ইয়াতে যিটো ভিউ লিষ্ট দেখুৱাইছে আপোনালোকে ভিউ লিষ্ট যাতে অপশ্যন ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ লগে লগে যিহেতু নেকি ফটো অলৰেডি আপলোড কৰা হৈছে ফটোসমূহ কিন্তু ইয়াতে শ্ব' কৰিব আপোনালোকে এনেকুৱাকৈ চাব পাৰিব লগতে যিসকলে নেকি প্লেনেট আইডিটো পাহৰি গৈছে সেইসকলে কিন্তু ইয়াৰ পৰা প্লেনেট আইডিটো ওলাব পাৰিব ঠিক আছে আকৌ আপোনালোকে নিশ্চয় দেখুৱাইছে এইটো ছাৰ্ট প্লেনেট আইডি আপোনালোকে নিশ্চয় দেখিবলৈ পাইছে যিসকলে নেকি প্লেনেট আইডিটো হেৰুৱাই গৈছে ত' এনেকুৱাকৈ আপোনালোকে চেক কৰিব পাৰিব এতিয়া ফটোসমূহ আপোনালোকে চালে এতিয়া যদি আপোনালোকে ফটো আপলোড কৰিব বিচাৰে কেনেকৈ কৰিব পাৰিব সেইটো মই বুজাই দি আছোঁ ফটো আপলোড কৰাৰ বাবে হোম পেজত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে এনেকুৱাকৈ আহি যাব এতিয়া আপোনালোকে ফটো আপলোড কৰাৰ বাবে এই যিটো ছাইডত দেখিবলৈ পাইছে আপলোড ফটো প্লেট চিণ্ডিং আপোনালোকে দেখিবলৈ পাইছে এই যিটো গ' অপশ্যন আছে এই গ' অপশ্যনত ক্লিক কৰি দিব গ' অপশত ক্লিক কৰাৰ লগে লগে ফটো আপলোডৰ অপচন আহিছে ইয়াৰ পৰা আপোনালোকৰ যিটো প্লেনেট নেম হয় এণ্ড ইয়াতে আপোনালোকে দেখি লৈছে ছৰ্চ ফাইল আপোনালোকে ছৰ্চ ফাইল অপশ্যনত ক্লিক কৰি দিব ছৰ্চ ফাইল অপশ্যনত ক্লিক কৰাৰ পিছত আপোনালোকে ফটো আপুনি যিটো ফটো কেপচাৰ কৰিছে সেই ফটো ইয়াতে আপলোড কৰি দিব ফটো আপলোড কৰাৰ আগতে কিন্তু আপোনালোকে কি কৰিব লাগিব আপোনাৰ প্লে'ষ্ট'ৰ মোবাইলৰ প্লেষ্ট'ৰত যায় আপোনালোকে জি পি এছ মেপ কেমেৰা যিটো এপছ আছে সেই এপছটো ইনষ্টল কৰি অপেন কৰিব ঠিক আছে আপোনালোকে লাইভ ল'কেশ্যনৰ সৈতে যিহেতু কৰিব লাগিব মই কিন্তু কেমেৰাটো অলৰেডি ইনষ্টল কৰা অপেন কৰিলোঁ অপেন কৰি আপুনি যোনজন মানুহৰ ফটো আপলোড কৰিব সেইজন মানুহৰ যেনেকৈ ফটোটো আপুনি কেপচাৰ কৰিব এই কেমেৰাৰ হয়তো কৰিব এটা চাওক আপোনালোকে যেনেকৈ কেমেৰাটো অপেন কৰিব এটা চাওক আপোনালোকে দেখুৱাইছোঁ তলত কিন্তু লাইভ লোকেশ্যন সহকাৰে আহিছে মই ইয়াতে কেপচাৰ কৰিলোঁ কেপচাৰ কৰাৰ পিছত জাষ্ট ইয়াতে চাওক মই অ'পেন কৰি দেখুৱাই আছোঁ ইয়াতে অপেন কৰি দেখুৱাইছোঁ ইয়াতে কিন্তু এই ফটোটো লাইভ ল'কেশ্যনৰ সৈতে কেপচাৰ হৈ গৈছে এতিয়া জাষ্ট আপুনি এই যিটো লাইভ ল'কেশ্যনৰ সৈতে কেপচাৰ কৰিলে এই ফটোটো আপোনালোকে ৱেবছাইটত যায় আপলোড কৰিব কেনেকৈ আপলোড কৰিব বুজাই দি আছোঁ ঠিক আছে তো প্ৰথমতে ছচ অপচনত ক্লিক কৰি দিব আৰু ইয়াতে আপোনালোকে চৰ্চ ফালত ক্লিক কৰি আপুনি যিটো ফটো আগৰ পৰা কেপচাৰ কৰি ৰাখিছে সেই ফটো আপলোড কৰিব লাগিব মই উদাহৰণ হিচাপে দেখুৱাই আছোঁ এই যিটো ফটো মই অলৰেডি কেপচাৰ কৰি ৰাখিছোঁ এতিয়া জাষ্ট আপোনালোকে এই যিটো ছাবমিট অপশ্যন আছে ছাবমিট অপশ্যন ক্লিক কৰি দিব ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে কিন্তু আপোনাৰ ফটো আপলোড ছাকচেছফুলি হৈ যাব